Hello everyone, welcome to KRISHNACHURA YouTube channel. আশা কৰোঁ সকলো ভালেই আছে। আজি মই বনাবলৈ লৈছোঁ এইডাল জুৱেলাৰী। এইডাল মোৰ ইনষ্টাগ্ৰামত আহি আছিলে, ভাবিলোঁ আজি মই বনাই চাওঁ আৰু মই বনোৱাডাল এনেকুৱা ধৰণৰ হ'ল অলপ। বলক তো ভিডিঅ'টো কেনেকৈ বনালোঁ সেইটো দেখুৱাওঁ। প্ৰথমতে আমাক লাগিব নাইলনৰ ৰছী, যিডাল মই অসমীয়া গহনা বনাবলৈ ব্যৱহাৰ কৰোঁ। আগৰ ভিডিঅ'বোৰত দেখিছেই হয়তো। আগৰ ভিডিঅ'টোত কৈছিলোঁ মোৰ ওচৰত জামৰিংছ নাছিলে বুলি ৰুমত থৈ আহিলোঁ, কিন্তু ক্ৰাফটিঙৰ বস্তুৰ লগত ক'তনো সোমাইছিলে জানো এই পেকেটটো, তো ভাবিলোঁ এইটো এটা লৈ লওঁ। যদি আপোনালোকৰ ওচৰত জামৰিংছ নাই তেনেহ'লে তাঁৰৰ পৰা বনাব পাৰিব। মোৰ আগৰ ভিডিঅ'টোত দেখুৱাই থোৱা আছে কেনেকৈ বনাই। এতিয়া নাইলনৰ ৰছীডালেৰে জামৰিংছটো ৩-৪টামান গাঁঠি দি লৈছোঁ। ৰছীডাল যিহেতু পিছল, সেয়েহে জামৰিংছটোৰ পৰা এৰি নাযাবলৈ এনেকৈ ৩-৪টা গাঁঠি দিবলগীয়া হৈছে। তাৰপিছত আমাক লাগিব নেইল পলিচ। এইকেইটা মোৰ পুৰণা নেইল পলিচ আছিল। এটাটো সম্পূৰ্ণই পুৰণা, একদম আঠা লাগি ধৰিলে। এইটো অকণমান ভাল হৈ আছে। ভিতৰত যি চাইছিলোঁ কিন্তু নাপালোঁ, সেইকাৰণে বাৰীৰ পিছফালে আহিলোঁ। পিছফালে এনেকৈ খুঁটিকেইটা পুতি থোৱা আছিলে আগৰ পৰাই, কিবা লগাবলৈ চাগে। তাতে মই নাইলনৰ ৰছীডাল এই খুঁটিকেইটাতে গাঁঠি দি ল'লোঁ। আৰু এইফালে আমাৰ শাক পাচলি লগাই থোৱা আছে, দেখিছেনে? বেৰা কুৰা দি থোৱা আছে। তাত আছে কবি, নহৰু, পিঁয়াজ। অলপ অলপ ডাঙৰ হৈছেহে আৰু। এতিয়া ৰছীডালৰ ওপৰত নেইল পলিচ লগাম। কেনেকৈ লগাম মই দেখুৱাই দিছোঁ। এইটো প্ৰথমতে এটা অলপ থকাটো খুলি লৈছোঁ, ইটো একেবাৰে টান হৈ গ'ল, দেখুৱাবলৈ নহ'লে। এতিয়া এই ধৰণে নেইল পলিচটো যেনেকৈ ড্ৰপবোৰ ওলাব, সেই ড্ৰপটো ৰছীডালত লগাই গ'লেই হৈ গ'ল। ভিডিঅ'টোত জিলিকি উঠা নাই কাৰণ বেকগ্ৰাউণ্ডটো অকণমান বেয়া হ'ল আৰু কেমেৰা কোৱালিটিও ইমান ভাল নহয়, তো এই ধৰণে লগাই গ'লে হৈ গ'ল আৰু। নতুন নেইল পলিচ হ'লে আৰু বেছি ভাল হ'লহেঁতেন, ড্ৰপবোৰ ধুনীয়াকৈ গোল গোল হৈ গ'লহেঁতেন, কিন্তু এতিয়া মোৰ ওচৰত নতুন নেইল পলিচ আনিবলৈ দোকানো নাই আৰু গ'লেও দূৰলৈ যাব লাগিব। সেইকাৰণে যিকেইটা আছে সেইকেইটাৰ পৰাই বনাব লৈছোঁ। অকলে অকলে কাম কৰিলে এইবোৰেই প্ৰব্লেম। মই এতিয়া বেক চাইডত আছোঁ, কেমেৰাটো মোৰ ফ্ৰণ্টত আছে, সেইকাৰণে মই গমো নাপাওঁ যে ব্লাৰ হৈ আছে। মোৰ ওচৰত যদি কোনোবা থাকিলেহেঁতেন, ভিডিঅ' কৰি দিয়া মানুহ থাকিলেহেঁতেন, তেতিয়া হয়তো বস্তুবোৰ আৰু ভালকৈ দেখুৱাব পাৰিলোহেঁতেন। তথাপিও বুজি পাইছে নিশ্চয়, ৰছীডালত এই ধৰণে নেইল পলিচৰ ড্ৰপবোৰ দি গ'লেই হৈ গ'ল। এডাল 1 ঘণ্টামান শুকাবলৈ দিলোঁ। এটা ছাইডততো জামৰিংছ লগাই থোৱা আছিলে প্ৰথমতে, আনটো ছাইডত এচ এটা লগাই দিছোঁ। এচটো হাতেৰে বনোৱা তাঁৰৰ পৰা। এডাল আমাৰ ৰেডি হৈ গ'ল, এতিয়া পিন্ধি দেখুৱাম। এডাল পিন্ধাৰ পিছত এনেকুৱা দেখা গৈছে। আপোনালোকে যদি বনায় তেনেহ'লে নতুন নেইল পলিচ ল'ব, নহ'লে ড্ৰপছবোৰ সৰু সৰু হৈ থাকে। মোৰ এই ড্ৰপছবোৰ সৰু সৰু হৈ থাকিলে আপোনালোকে ৰেজিনৰ সহায়তো বনাব পাৰিব। মোৰ বাৰু বহুত ভাল লাগিছে, আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আজিলৈ আহিছোঁ, বাই বাই।